হেল্ল' গাইজ কি খবৰ সকলোৰে ভালনে মোৰো ভালে আজি আকৌ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ নতুন এটি ভিডিঅ' আশা কৰিছোঁ সম্পূৰ্ণকৈ চাব আৰু শেষলৈকে চাব দেই যিহেতু নতুন ব্লগাৰ হয় আপোনালোকে চালেহে আমি যিহেতু অলপ চেনেলটো আগবাঢ়ি যোৱাত মানে সহায় হয় আৰু আমিও আগবাঢ়ি যাবলৈ অলপ উৎসাহ পাওঁ সেইবাবে বাৰে বাৰে কৈ থাকোঁ ভিডিঅ'বিলাক চাব কিবা নহয় কিবা এটি ভাল পাব মাতষাৰ সলনি পাইছে হয় নাই কওকচোন সেয়া আৰু জেঠত যিমান গৰম হৈছিলে মানে পকাত হৈছিলোঁ একে লেঠাৰে 5 দিনমান পকাত হ'লোঁ টুচক পাৰিয়ে হৈছিলোঁ তেও মানে কিবা নিচিনাকৈ ঠাণ্ডা সোমাই আজিলৈকে মানে দেহাটি ভাল পোৱা নাই ভিডিঅ'বোৰ চাব আশা কৰোঁ ইমান হেঁপাহেৰে বনাওঁ আৰু যিহেতু নতুন ব্লগাৰ হয় আৰু নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আগলৈ এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ' চাই থাকিবলৈও পাব লগতে তাৰপিছত মানে কি কেনেকুৱা পালে কমেণ্ট এটি কৰি পাৰিলে জনাব আৰু নজনাসকলেতো উপায় নাই কি কৰিম আৰু হয় নাই কওকচোন সেয়েহে ভিডিঅ'টো আগলৈ চাওক আৰু মানে কি আজি শামুকৰ আৰু মাটি দালিৰ ৰেচিপি লৈ আহিছোঁ নেক্সট চাবলৈ পাব ৰ'ব মানে মোক খাই পাইছোঁ মানে অন্যৰ হাতেৰে নিজে বনাই খাই পোৱা নাই সেই যোৱাটো ভিডিঅ' দেখিছিলে গুৱাহাটী গৈছিলোঁ ভণ্টিহঁতৰ ঘৰত দাদাহঁতৰ ঘৰত সেই গুৱাহাটীৰ পৰা শামুক লৈ আহিছিলোঁ আমাৰ এইফালে উজনিৰ ফালে শামুকটো খুব কম পোৱা যায় ক'ৰবাত এটা দুটা তেনেকৈ পোৱা যায় মানে সেয়া শামুক লৈ আহিছিলোঁ শামুক মানে সেই আজি প্ৰথমবাৰ বনালোঁ শাহুমাই মই একেলগতে মানে চালোঁ আৰু কেনেকুৱা হয় কেনেকুৱা নহয় পিছে বেয়া নালাগিল ভালেই লাগিল ঘাম চাম ওলাই গৈছেগৈ গৰম আজি ৰ'দটো চোকা যিয়ে নেকি সেয়েহে আৰু তেনেহ'লে ভিডিঅ'টো আগলৈ চাওক এইফালে চাওক শামুকখিনি দুদিন ধৰি তিয়াই থৈছিলোঁ তাৰপিছত এয়া মায়ে ঘঁহি ধুইছে তাৰপিছত মুখখনো কাটি মেলি এয়া ঘঁহি ধুইছে তাৰপিছত এতিয়া এইখিনি মানে প্ৰথমতে বইল কৰি ল'ম এয়া দেখিছে বাহিৰা চৌখা আমাৰ এয়া পুৰণা কুকাৰটিতে এনেকৈ বইল কৰিছোঁ এয়া ৰাতিপুৱাই তিয়াই থোৱা মাটি দালি দেখিছে ধুই পখালি চফা কৰি ল'লোঁ তাৰপিছত এইফালে কেৰাহীত তেল দি গৰম কৰি ল'লোঁ প্ৰথমতে এইখিনি দি ভাজি ল'ম পিঁয়াজ দুটা ডাঙৰ ডাঙৰ পিঁয়াজখিনি প্ৰায় হৈছে আৰু লাহেকৈ তাৰপিছত এইফালে দেখিছে এইফালে হৈছে পাঁচফোৰণ গুটি জালুক দুটামান খুন্দি লোৱা তাৰপিছত এয়া সোৱাদ অনুযায়ী নিমখ হালধি তাৰপৰা একেলগতে এইখিনি ভাজি লৈছোঁ পাকঘৰৰ লাইটটো বৰ ভাল নহয় ভাল মানে ঠিকে আৰু কিন্তু ভিডিঅ'ৰ কাৰণে আৰু অলপ পোহৰ লাগে সেইবাবে কালাৰবোৰ এনেকুৱা দেখিছে দেই এতিয়া এয়া আধা সিজা হ'ল পিঁয়াজখিনি বিলাহীখিনি ভাজি লওঁ বুলি বিলাহীখিনি মানে গলি নোযোৱালৈকে এয়া এনেকৈ ভাজি থাকিম এয়া প্ৰায় গলিলে দেখিছে তাৰপাছত এতিয়া এই মাটি দালিখিনি ভাজি ল'ম ধুনীয়াকৈ গোটেইখিনি মিলাই লৈছোঁ নিমখে হালধিয়ে ৰচুন পিঁয়াজ পেষ্ট এয়া দেখিছে তাৰপিছত এইফালে দেখিছে শামুকখিনি বইল হৈ গ'ল মায়ে চাফা তাফা কৰি মোক দিলে ভাজিবলৈ এতিয়া তাৰপিছত এইখিনি হৈ প্ৰায় কোমলিছেগৈ আৰু মাটি দালিখিনি তাৰপিছত এয়া শামুকখিনি মই দি দিলোঁ বহুত সময় উতলাব লাগিব মানে গেছৰ জুইকুৰা যিহে নেকি সৰু সেয়া খৰি জুইলৈ লৈ আহিলোঁ কেৰাহীখন মানে উতলিবলৈ মানে পূৰা উতলিব পাব লাগে বস্তুটো মানে তাৰপিছত এয়া শেষত মই নগা ধনিয়া দি দিছোঁ উতলাব লাগে মানে বহুতখিনি উতলাব লাগে মানে একদম ধুনীয়াকৈ এয়া ফাইনেলি দেখিছে লুক দেখিবলৈহে এনেকুৱা কিন্তু বহুত সোৱাদযুক্ত হয় দেই আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন এনেকৈ সকলোখিনি ৰেডি ভাত খাবলৈ এতিয়া বহিছোঁ কেনেকুৱা হৈছে আপোনালোকক জনাম টেষ্টটো মাটি দালিৰ লগত শামুক এয়া চক মাটি দালিৰ লগত শামুক তাৰপাছত পটল ফ্ৰাই দি জলকীয়া ভাত এই আৰু খাই দেখুৱাওঁ কেনেকুৱা হয় জোলখিনি ভালেই লাগিছে
আজি আগতে খাই পাইছোঁ কিন্তু নিজে বনাই খাই নাই পোৱা আজি প্ৰথম খাইছোঁ বইল হৈ পুৰাটো শামুকটো কোমল হৈ গ'ল এনেকৈ হুপি দিব লাগে চুপকৈ মানে ভিতৰৰ মঙহটো ওলাই আহে শামুকৰ যিটো মাংস মানে সেইটো ওলাই আহে আৰু চুপি দিলে লগতে মাটি দালি জোলো সোমাই থাকে খাবলৈ মানে বহুত টেষ্টি হয় সেয়াই আৰু এনেকৈ খাই সেই অকণমান দেখুৱাইছোঁ আপোনালোকক ভাবিব বাকলিয়ে চাকলিয়ে কেনেকৈ খাইছে হয় নাই সেয়াই আৰু চাই যদি ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব যি মন যায় তাকে